মহাদেৱৰ পৰা মনোমত বলি লাভ কৰি সৌভ নগৰ নামৰে কুৰন্ত বিমানেৰে আহি আমাকো বাৰে বাৰে কৰিলে পৰাজয়। অৱহেলু আমি সুদৰ্শন চক্ৰ নিক্ষেপ কৰি দুষ্ট সাধন কৰিলো নিৰ্ভৰ। সঁচাকৈ স্বামী, অহংকাৰী দুষ্ট হালবুই নিজৰ অহংকাৰত নিজৰ বিপদ নিজে মাতি আনিলে। সঁচা কথা, এই জগতত প্ৰতিশোধৰ একমাত্ৰ অস্ত্ৰ হৈছে দয়া আৰু কৰুণা। জানকী, আমি সদায় কামনা কৰো আমাৰ এই বিনম্ৰিয়া সৃষ্টিৰ পৰা অন্যায় অধৰ্ম পাপ মৃত্যুৰ শিক্ষিণা হত্যা হিংসা এই সকলোবোৰ লুপ্ত কেৱল প্ৰেমৰ আস্বাদনে আস্বাদিত হওকে সমস্ত জগত। কিন্তু কথা আজিও পৃথিৱীৰ নৰ সমাজে অহংকাৰে মজ্জ হৈ নিজ নিজ কৰ্তব্য হৈছে গ্ৰহণ। আপুনি সত্যবান কৰিছে প্ৰেম আৰু অহিংসাৰে নমব পাৰে পাপৰ মহা। সঁচা কথা, কাৰণ এই জগত প্ৰেমেই হৈছে ত্যাগ আৰু ত্যাগেই হৈছে প্ৰেম। শ্রী কৃষ্ণ জানিলা আগে পরে মোর পরম বান্ধবী প্রারম্ভ করে আহিছে জানিব পাৰিছো মই দেখব দৃষ্টিৰে কত বৰ্ষৰ পাছত মোৰ পৰম বান্ধৱ আহিছে জাৰতা নকৰে। আজি মোৰ সেই আনন্দ লোল হ'ব ধৰিছে। অত বৰ্ষৰ পাছত বান্ধৱ আহিছে নাই মই আৰু পৰম লগ এতিয়া এই মুহূৰ্ততে লৈ আহো মই মোৰ পৰম মিত্ৰ। মই আহিম যাওঁ মোৰ বন্ধু সমস্ত বিশ্বকে দায়িত্ব মই তোমাৰ খুব দিন পাইকৈ যত ওলাইছে পূজাৰ সকলোকে কৰিব মই আহিম।
জয় একান্ত ভকত হবে গোবিন্দ জয় জয় নিগুণ কৃষ্ণর গুণ গোবিন্দ জয় জয় গাওয়ে কথা ভগিয়াত হাত কৃষ্ণ জয় জয় কৃষ্ণ রাম নারায়ণ গোবিন্দ জয় জয় কৃষ্ণ রাম নারায়ণ গোবিন্দ জয় জয় বান্ধৱ তুমি মোক সাক্ষাৎ নকৰাকৈ কলৈ যাবলৈ ওলাইছিলা ভগৱান তুমি যে অহাত বহুত পলম কৰিলা পলম পলম মই নাই কৰা ভগৱান পলম কৰিলা তুমি বহুত পলম কৰিলা অত বৰ্ষৰ পাছত তোমাৰ এই কৃষ্ণলৈ মনত পৰিল নাই ভগৱান মই তোমাক সদায় মনত পেলাব মই তোমাক দিনে ৰাতিয়ে প্ৰতিটো পলয় মই তোমাক মনত পেলাব তেন্তে তুমি অহা নাছিলা কিয় মানে মই জানিব পাৰিছো তুমি চাগে ভাবিছিলা তুমি কৃষ্ণ বলিয়া সতুরালি করিলা তুমি কিন্তু তুমি সামান্য বুলি ভবা এই ক্ষুদ্ৰ চাউল মুঠিয়ে কিমান আনন্দ দিছে জানো ই হৈ পৰিছে মোৰ বাবে পৃথিৱীৰ সৰ্বোত্তম উপহাৰ বন্ধুৰ হাতেৰে পোৱা এই ক্ষুদ্ৰ চাউল আজি মোৰ বাবে মহামূল্যবান ৰত্ন শক্তি তুমি সামান্য বুলি ভবা এই ক্ষুদ্ৰ চাউল মুঠি চোৱা তোমাৰ সন্মুখতে কেনেদৰে মই আনন্দেৰে কৰিম সাবু লড়